আসসালামু আলাইকুম আসাম গড ফাৰ্মত মই দিন ইছলাম আৰু এটা স্বাগতম। আজি এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ আগত আগবাঢ়িছোঁ। ইয়াতে চাই লওক, মই নেপিয়াৰৰ মানে ঘাঁহবিলাক ৰুইছোঁ এতিয়া হৈছে। এতিয়া এইটো ডাঙৰ যিবিলাক ডাঠা আছে, এই ডাঠাটো কাটি দিলে মানে গাছবিলাক অলপ ডাঙৰ বেছি হ'ব সেইকাৰণে এইবিলাক কাটি দি আছোঁ। চ' আপোনালোকে চাই থাকক কোনবিলাক ডাঠাবিলাক কাটি দিব লাগে। ইয়াতে দেখাই দি আছোঁ। ইয়াতে চাই লওক, এইটো এটা আছে। এই ডাঙৰ ডাঠাবিলাক যিবিলাক ওলাইছে ফাৰ্ষ্টত যি লগাইছিলোঁ এইটো ডাঠাটো কাটি দিব লাগিব, তেতিয়াহ'লে গাছবিলাক মানে অলপ বৰুৱাতে বাঢ়িব অলপ সোনকালে। চ' চাই থাকক আমাৰ লগত। ইয়াতে চাই লওক, ইয়াতে এইটো এটা ডাঠা আছে, এইটো ডাঠাটো কাটি দিব লাগিব, তেতিয়া গছটো অলপ সোনকালে বাঢ়িব। এইটো এটা চাই ল'ব। ইয়াতে আহি লওক, মই দেখাই আছোঁ। ইয়াতে এটা চাই লওক, এইকেইটা কৰিলে মানে গছকেইটা মানে অলপ সোনকালে বাঢ়ি যায় আশা কৰিছোঁ আপোনালোকে সবে ভালে আছে। ভিডিঅ'টো যদি চাই আছে তো লাইকটো কৰিবই, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আৰু ছাবস্ক্ৰাইবটো কৰিলে আপোনালোকে মানে নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব। তো কাইণ্ডলি আপোনালোকক মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো ধুনীয়াকৈ দেখাই দি আছোঁ। এইটো চাইছে না, এইটো গছ হয়। ইয়াতে যে এটা ফাৰ্ষ্টত যে লগাইছিলোঁ এইটো কাঠিটো, এইটো কাটি দিব লাগিব, তেতিয়া গছকেইটা অলপ সোনকালে বাঢ়ি যাব। আৰু এইটো চাইড তো আপোনালোকে সবে গম পায় ট্ৰেইনকেইটা বন্ধ হৈছে, মাল বাহিৰৰ পৰা আহিব নোৱাৰে। চ' উপায় নাই, মাল সবকেইটা অৰ্ডাৰ পৰিছে মোৰ। এতিয়া বন্ধ হ'লেহে দিব পাৰিম বন্ধ নহ'ল, বন্ধ যেতিয়া হেৰি নহয় তেতিয়া আৰু দিব নোৱাৰিম। তো বহুত মানুহে মোক দাদা এনেকুৱা ফোন মাৰি থাকে, দাদা মাল হ'ব নেকি। এতিয়া বন্ধৰ মাজততো জানে কেনেকুৱা কণ্ডিশ্যন, এইটো কণ্ডিশ্যনততো মালটো দিব নোৱাৰিম মই। চ' বন্ধ যেতিয়া ভাল হ'ব তেতিয়া ক'ব পাৰিম যে মালকেইটা দিব পাৰিম নে নাই। তেতিয়া অলপ পৰিস্থিতি চাই চব কাম কৰিব লাগিব। এইটো আৰু এটা জেগাত লগাব পাৰিম। কৰোণা ভাইৰাছৰ কাৰণে কিবা লকডাউন কৰি দিছে, চবেই গম পায়, 21 দিনৰ কাৰণে। চ' আমি চব আইনটো মানি চলিব লাগিব, যিহেতু আমি ভাৰতৰ নাগৰিক। চ' চবেই মানি চলিব লাগিব, উপায় নাই। এইটো আপোনাৰ নিজৰ কাৰণে ভাল, আৰু লকডাউনটো যিটো দিছে আপোনাৰ নিজৰ কাৰণে ভাল। চ' আমি চবেই মানি চলিম এই লকডাউনটো। এই ইয়াতে এটা চাই লওক, এইটো এই গাঁঠিটো যিটো আছে এইটো ডাইৰেক্ট কাটি দিব লাগিব, তেতিয়া গছটো অলপ সোনকালে বাঢ়ি যাব। ইয়াতে কুঁহিবিলাক ওলাইছে, এতিয়া বেছিকৈ কুঁহি উলিয়াব। আৰু ইয়াতে চাই লওক, এই কুঁহিকেইটা আৰু এইটো গছৰ এটা খাচিয়ত মানে কি, আপোনাৰ তাত যদি বেছি পানী যেতিয়া যিমান পৰিমাণ থাকিব গছটো ইমান সোনকালে বাঢ়ি যাব। নেপিয়াৰ গছটো তো এইটো গৰুৱে খাব পাৰিব, ম'হেও খাব পাৰিব, মানে ছাগলীও খাব পাৰিব। বহুত ভাল আৰু বস্তু, চব প্ৰাণীয়ে খাব পাৰে। তো ইয়াতে চাই লওক, ইয়াতে আছে এইটো, এইবিলাক চব কাটি দিব লাগিব। মই ধুনীয়াকৈ কাটি দি আছোঁ, আপোনালোক চাই লওক। এইটো এটা, ইয়াৰ পৰা আৰু এটা কাটিব লাগিব, এইটো এটা, এইটো এটা, এইটো এটা। এইবিলাক কাটিলে মানে গছটো অলপ সোনকালে বাঢ়ি যায়, সেইকাৰণে আমি এইটো কৰি আছোঁ। ইয়াতে আৰু এটা আছে, ইয়াতে এইটো এটা। কেমেৰাটো বা কেনেকৈ মাৰি আছে ক'ব নোৱাৰোঁ, সৰু মোৰ ভাগিন হয়, সি কেমেৰা মাৰি আছে। চ' কিবা যদি প্ৰব্লেম হৈ থাকে মই দুখিত, আৰু উপায় নাই। ইয়াতে এটা চাই ল'ব, এইবিলাক চব ধুনীয়াকৈ কাটি দিব লাগিব, তেতিয়াহে আপোনাৰ নেপিয়াৰ গছটো অলপ বাঢ়ি যাব, সোনকালে বাঢ়িব। আৰু ইয়াতে এটা আছে, এইটো ইয়াতে চাই লওক, এইটো এটা, ইয়াতেও আছে,
ইয়াতেও আছে, ইয়াতেও আছে। এইটো এটা কাটি দি আছোঁ। সো আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে। ভিডিঅ'টো যদি ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব। লাষ্টত মই এটা বস্তু দেখাই দিব খুজি আছোঁ। এইটো মোৰ কেমেৰামেনটো চাব। এই মোৰ কেমেৰামেন হয়, সি নিজে কেমেৰা মাৰি আছে। ইয়াত তোমাৰ নাম কি? জহৰুল ইছলাম। ঘৰ ক'ত? হীৰাপাৰা। দেউতাকৰ নাম কি? এইটো হয় সৰু, বেছি বয়স হোৱা নাই। বয়স কিমান হৈছে তোমাৰ? 12 বছৰ। সি স্কুলত পঢ়ি আছে, এনে ঘূৰিব আহিছে আৰু মোৰ ঘৰৰ ওচৰতে থাকে। সি কেমেৰা মাৰি আছে আৰু মই ভিডিঅ'টো বনাই আছোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু শ্বেয়াৰ কৰিলে আৰু বেলেগে যাতে চাব পাৰে তেনেকুৱা ব্যৱস্থা কৰি দিব। চ' ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ। আজি সেইখিনিয়ে কৈ মোৰ ভিডিঅ'টো মই ৰাখিলোঁ। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।